কিবি ললো, টাইপড ললো, মেমৰি কাৰ্ড ললো আৰু কি কৰি দিছে ভাল লাগিব। ব্লগিং সেটআপ এইটো মাইক হয় লাইট বস্তুটো ইয়াতে গোটেইখিনি আছে। জি চেনেল আছে আমাৰ ইউটিউব। সো আমাৰ সেটআপ অলৰেডি ৰেডি হৈ গ'ল। মোবাইলটো যাব মোবাইলটো এতিয়া জাষ্ট মোবাইলটো লগাম আৰু এইটোতো মোবাইলটো লগাই দিয়া। মোবাইলটো লাগি গ'ল কিন্তু আইফোনৰ কাৰণে এইটো কাম নকৰিব, বেলেগ এটা সি লগাব লাগিব। অঁ এইটো লগাইলে কাম কৰিব ন। ঠিকে আছে আৰু লাইটটো দিয়াচোন। লাইটটো মানে বেটাৰী লাগে, এক্সট্ৰা বেটাৰী লাগিব। অন কৰক। কিংস্টনৰ তো 128 GB পাই যাব, 850 টাকা পড়বে। আলাগে সো ব্লগিঙৰ পৰা ব্লগিং কৰি আছোঁ। একদম সেটআপ ৰেডি, ভাইটি সেটআপটো ৰেডি কৰি দিছে। ভাল লাগিব। সো এইখন হ'ল আপোনাৰ SP ট্ৰেন এণ্ড মাৰ্কেটিং এখন দোকান। কাৰ্ডখন দিয়ক। আপোনালোকে আহিব পাৰে, ইয়াতে মোবাইলৰ সকলো বস্তু পাই যায়। আমি অকণমান কিবা কিবি ল'লোঁ, টাইপড ল'লোঁ, মেমৰি কাৰ্ড ল'লোঁ আৰু মোবাইল ভিডিঅ' কিট এটা ল'লোঁ।